Namaskar, মই জুৰি দাস মই ইউটিউব চেনেল আপোনাক স্বাগতম জনাইছো আজি আৰু আহিছো আপোনালোকৰ সকলোৰে অন্য এটা ভিডিঅ' লৈ আজি নাগ পঞ্চমী আপোনালোক সকলোৱে জানে আৰু আজি মনাহা দেৱীৰ পূজা আৰু আমি গৈছিলোঁ ফটাপাৰা আমাৰ ফটাপাৰা মনাহা মন্দিৰত আৰু এয়া গৈ ধূপচাকি কিনি ল'লোঁ ধুনীয়াকৈ কিনি লৈ এতিয়া ভিতৰত দেখিছে আপোনালোকে মানুহ কিমান গোট খাইছে আৰু এতিয়া আমি ভিতৰত সোমালোঁ সোমাই একদম মানুহে মানুহ ইমান ভিৰ হৈছে ৰাতিপুৱাই গ'লোঁ তথাপি ইমান মানুহৰ ভিৰ শৰাই এখন লৈ গৈছিলোঁ শৰাইখনো এতিয়া দিম বাৰু তাতে দি দিলোঁ শৰাই দি উঠি আৰু তাৰপিছত শৰাইখিনি ধুনীয়াকৈ দি দিলোঁ আৰু এতিয়া ধূপচাকিৰ কাৰণে লাইন হ'ব লাগিব ধূপচাকিৰো বহুত একদম ভিৰ ধূপচাকি জ্বলোৱা মানুহৰ এয়া দেখিছে আপোনালোকে কিমান ভিৰ লাগি আছে ধূপচাকি জ্বলাবৰ কাৰণে আমিও তাতে লাইন পাতি দিলোঁ তাৰপিছত ধুনীয়াকৈ চাকিখিনি দেৱী মাৰ নামত জ্বলাই দিলোঁ ধূপ জ্বলাই দিলোঁ তাৰপিছত মন্দিৰত দৰ্শন হ'ম বুলি এয়া আগফালৰ পৰা দেখাই দিছোঁ দেখিছে আপোনালোকে কিমান ভিৰ হৈছে কিমানখিনি ভিৰ হৈছে মানুহৰ সমাৱেশ হৈছে বহুত মানুহ হৈছে এতিয়া ধুনীয়াকৈ গৈ ভিতৰত সোমালোঁ সোমাই গৈ এতিয়া দেৱী মাক দৰ্শন কৰিম আৰু ৰৈ আছোঁ লাইন পাতি এয়া দেৱী মাক সেৱা জনালোঁ আশীৰ্বাদ ল'লোঁ মা মনসা দেৱীৰ পৰা সকলোৰে ভাল হওক আমাৰো ভাল হওক ৰাইজসকলৰ ভালে কৰক মা মনসা দেৱী তাৰপিছত ওলাই আহিলোঁ ওলাই আহিয়ে আপোনালোকক এবাৰ চাৰিওফালৰ পৰিৱেশটো দেখাই দিওঁ বাৰু এইখিনি এনেকৈ দেখাই দিলোঁ তাৰপিছত আৰু বাহিৰত আহি দুকপিমান ফটো উঠিলোঁ আৰু পূজাত গৈছোঁতো আৰু ফটো উঠিবই লাগিব ফটো উঠিলোঁ দুকপিমান ধুনীয়াকৈ উঠি তাৰপিছত এয়া আমাৰ ভট্টাপাৰা ৰাইজে প্ৰত্যেক বছৰে এয়া মানুহখিনিৰ কাৰণে চাহৰ ব্যৱস্থা কৰি দিয়ে ভোগৰ ব্যৱস্থা থাকে এতিয়া চাহৰ সময় চাহ খোৱা সময়তো আমি দৰ্শন হৈ আহি চাহ খাব সোমালোঁ আৰু তাতে ধুনীয়াকৈ চাহ খালোঁ ধুনীয়াকৈ ওলাই আহি এয়া দেখিছে আপোনালোকে ধুনীয়া ধুনীয়া দোকান বহিছে মাটিতে বহিছে কাৰণ এতিয়া এইবেলি তাত শাওনৰ মাহত এদিনে পূজা হয় নাগ পঞ্চমীৰ দিনাখনে হয় আৰু এতিয়া আৰু বেছি ডাঙৰ মেলা হোৱা নাই বাৰু আজি এনেকৈ অলপ বজাৰ কৰিলোঁ বাৰু ইহঁতৰ কাৰণে তাৰপিছত আৰু এইখিনি দেখিছে নহয় জিলাপি জিলাপি দেখিলেতো গমেই পায় আপোনালোকে দেখিলে খাবৰ মন যায় অলপ জিলাপিও কিনি আনিলোঁ ঘৰলৈ আনিলোঁ তাৰপিছত এয়া বজাৰ এনেকৈ চাৰিওফালে চাই ওলাই আহিলোঁ দুপৰীয়া ভোগৰ ব্যৱস্থা আছে কিন্তু ভোগলৈ বাৰু আমি ৰৈ নাথাকিলোঁ গুচি আহিলোঁ সোনকালে আৰু দুপৰীয়া সময়ত যিখিনি মানুহ থাকে গোটেইখিনি মানুহে ভোগ খাবলৈও পাব ত' আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব ধন্যবাদ